কবিতাৰ শিৰোনাম শতবৰ্ষত কটন। কবি অধ্যাপক শ্যামাপ্ৰসাদ শৰ্মা। শতবৰ্ষত কটন। এগচি দুগচি কৰি শত গচি চাকি জ্বলাইছে শত গাভৰুৱে, প্ৰত্যেকেই ভিন ভিন ঠাইৰ নিবাসী, পৰিচয় যোগসূত্ৰ কিন্তু একেটাই, প্ৰত্যেকেই কটনৰে আৰু গৌৰৱিনী কটনীয়া নামী। শতশলিতাৰ বাৰু পোহৰ কিমান, জুখিবা কেনেকে তাক পোহৰৰ এককত, কিমান লুমেন কিমান লুমেন। এটি এটি বছৰৰ প্ৰতীক এগচি, এটি এটি বছৰৰ প্ৰতীক এগচি, জানাইতো প্ৰতীকত সম্ভাৱনা অলেখ অপাৰ। প্ৰতিপল প্ৰতি মুহূৰ্ততে অবিৰত বিলাই পোহৰ বছৰে বছৰে, বছৰ বাগৰি হয় যুগৰ, বছৰ বাগৰি হয় যুগৰ পোহৰ, যুগ জমি জমি হয় শতিকাৰ এযোৰ, দুৰ্নিবাৰ অজৰ অমৰ এক বন্তি বিশ্বাসৰ। প্ৰণাম প্ৰণাম মোৰ প্ৰাণৰ কলেজ, প্ৰণাম জ্যোতিদাতা। কত শত জীৱন যুঁজৰ দেশ কাল উজ্বলোৱা তুমি এক অক্ষয় আলোক, য'ত য'ত চিৰতৰে বাজে পুত সুমংগল ধ্বনি জ্ঞান প্ৰভা আৰু পোহৰৰ।